হ্যালো এভরিওয়ান, গুড মর্নিং। কি খবর আপনার? আশা করো সকলরে ভাল। মই পিঙ্কিয়ে মোৰ নতুন এটা ব্লগ লৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। আর এতিয়া বাজিলে 6:40। মই এইমাত্র শুই উঠি আহিছো আর ভাবিল আজি ব্লগটো এতিয়া পৰা আৰম্ভ কৰো। এফালে রোদ ওলাইছে আৰু এতিয়া, দেই আজি রোদটো ৰাতিপুৱা ভালকে ওলালে মনটো ভাল লাগে। আর এইফালে এইভাগ হৈছে মোৰ গোঁসাই ঘৰ। এতিয়া মই গা পা ধুই আহি ইয়াত চাকি জ্বলাওঁ। এতিয়া গোটেই এইবোৰ পাত পৰি আছে, অকণমান সাৰি লওঁ। আৰু মোৰ ৰাতিপুৱাটো সদায় 6 বজাতে আৰম্ভ নহয়, মই কেতিয়াবা অকণমান দেৰিও হয় উঠাটো আৰু কেতিয়াবা সোনকালেও হয়। যদি ছোৱালীকেইজনীয়ে সোনকালে সাৰ পাই যায় তেতিয়া মোৰ সোনকালে শুই উঠা হয়। যদি তাহাঁতি শুই থাকে আৰু বা অকণমান সাৰ পাই গ'লে মই আকৌ তাহাঁতৰ লগত শুবগৈলগীয়াও হয় কেতিয়াবা। সেইকাৰণে মোৰ ৰাতিপুৱা উঠাটো সদায় বেলেগ টাইম হৈ থাকে, সদায় একেই হৈ টাইমতে মই নুঠোঁ। এতিয়া মই এডোখৰ সাৰি লৈছোঁ আৰু লগতে ঘৰটো একেবাৰে সাৰি লৈছোঁ এইপিনে আগপিনৰ বান্দাৰ পৰা। ৰাতিপুৱা এইবোৰ সাৰি ল'লে, সাৰি পিনি গা ধুই গোঁসাইঘৰত সোমালে অকণমান মনটো ভাল লাগে। ইফালে মই এতিয়া বান্দাখন সাৰি লৈছোঁ, তাৰপৰা গোটেই ঘৰটো সাৰি ল'ম। আৰু ৰাতিপুৱা এতিয়া ঠাণ্ডা দিনত এনেকৈ সাৰি দুটামান কাম কৰি ল'লে ৰাতিপুৱা গাটো ধুবলৈও ভাল হয়, নহ'লে বৰ ঠাণ্ডা লাগে নহয়। এইপিনে মই উঠোঁ মানে পাহি উঠি বাপেককো জগাই বাপেকে তাইক থৈ আহেগৈ, আকৌ নিজে আহি ডিউটিলৈ যায়হিয়ে। মই কেতিয়াবা উঠোঁ, উঠিলে চাহ অকণ বনাই দিওঁ, নহ'লে তেওঁ নোখোৱাকেই যায়। অফিচটো ওচৰতে বাৰু, বেছি দূৰ নহয়। তেওঁ আকৌ আহি পিনি পাহিকো আনে, আহোঁতে লৈ আহে পাহিক, তা আহি আকৌ চাহ তাহ খাই পিনি আকৌ কামলৈ যাবলগীয়া হয়। আৰু আমাৰ যে ৰাতিপুৱাই ঘৰটো আপুনি অৱস্থা দেখিলে বিচতি খাব, এই কিমান বস্তু তলত পৰি থাকে ঠিকানা, এইবোৰ চব পাহি ৰংবোৰ উলিয়াই ছোৱালীকেইজনীয়ে গোটেই ঘৰটো কৰি থৈছে। আকৌ টেবুলৰ কাপোৰ চব খহাই, এই কুচনবোৰ চব খহাই তলত পাৰি পাৰি বহে তাহাঁতি। যিমান উঠাওঁ মই তাহাঁতি সিমান নমায়। মই সেইকাৰণে মই ৰাতি ইমান লাগি নাথাকোঁ আৰু, ৰাতিপুৱা এইবোৰ চব উঠাই মেলি আকৌ ঠিক কৰিবলগীয়া হয়। গোটেই টেবুল, বিছনা, চাদৰ চবৰে কাপোৰ নমাই তাহাঁতি গোটেই ঘৰটো কৰে। আৰু এইপিনে এইখিনি ৰং ইয়াত পৰি আছে। আচলতে এইটো ৰুমত দিছিলে তাই ৰং কৰিবলৈ তাহাঁতক, চব পেলাই ইটো ৰুমতো উলিয়ালৈকে ইয়াতো গোটেইখন বিচনা তলে চলে চবতে পৰি আছে। আৰু এইপিনে বিচনাৰ আমাৰ অৱস্থা চব, এইখনত আজি পাহি হোৱাই নাই তেওঁ বুলি সিহঁতি গধূলি সময়তে একদম ব্লেংকেট লৈ গোটেইকেইজনী শুই টিভি চাইছে, খচিছে। আমি মানুহ হওঁ নকওঁ, বিচনাকেইখন ডেইলি পাৰিব লাগিবই, তাহাঁতি ইমানেই খচে নহয়। গোটেইকেইজনী একদম টিভি চাব, শুই ল'ব, একদম কাপোৰ লৈ ল'ব, আৰু এতিয়া ঠাণ্ডাত ব্লেংকেট নোলোৱাকৈ শুবও নোৱাৰে। আৰু আমাৰ পাহিয়ে নতুন নতুন নিয়ম উলিয়াব, বিচনাৰ ওপৰত তাহাঁতক উঠাই ল'ব, তাত খেলাব, খেলা বস্তু চব বিচনালৈ উঠাই উঠাই ল'ব, আৰু তলত কিবা পাৰিলে বুলি কওঁ নাই, সেই তাৰ ওপৰতে উঠে। আৰু মই 6:40 পৰা কাম আৰম্ভ কৰিছিলোঁ, এতিয়া বাজিলে 7:30। ইমানখিনি ঘৰ, বিচনা এইবোৰ পাৰি থাকোঁতে এটা সময় যায়গৈ। এতিয়া আকৌ গা ধুই গোঁসাইঘৰ সোমাব লাগিব। এইপিনে গোটেই ঘৰৰ বস্তু, বিচনা তলত গোটেই চেণ্ডেল জোতা চব ওলাব আমাৰ। আৰু ছোৱালীকেইজনী এতিয়া ঠাণ্ডা বুলি আপুনি জোতা চেণ্ডেলো পিন্ধাই থ'ব নোৱাৰে, অকণমানে পিন্ধি থাকিব, প্ৰথমতে বৰ ধুনীয়াকৈ পিন্ধি থাকে, তাৰপৰা খুলি খুলি চব পেলাব, দলিয়াব, বিচনাপত উঠিলে একদম জোতা খুলি চব তললৈ দলিয়াব। জোতা কোন খোলে ন, মোজাবোৰ খুলিব,
আৰু ইপিনে মোৰ এইখিনি হাৰি হৈছে আৰু আৰু ইফালে পাহি আহিলে এতিয়া মই পাহিবোৰ তই ভনীহঁতৰ লগতে শুই থাকোঁ, তাই এনেই শুই আছে তাহাঁতৰ লগতে, নহ'লে তাহাঁতি উঠিলে মই গা চা ধুবগৈ নোৱাৰিম আৰু, তাহাঁতক ল'বই লাগিব। সেইকাৰণে মই মনে মনে সেইখিনি ল'ৰালৈকে সাৰি নিছোঁ ৰুমটোৰ পৰা। আৰু এতিয়া ঘৰটো সৰা হ'লে মই গা ধুই আহিমগৈ আৰু। আৰু এতিয়া মই গাটো ধুই আহিলোঁ, আজি মূৰটো ধুলোঁ। এইপিনে মই এইটো পণ্ডছ, এতিয়া ঠাণ্ডা দিনত পণ্ডছটোৱে ব্যৱহাৰ কৰোঁ। এতিয়া মই এইভাগে চুলিখিনি অকণমান বান্ধি লৈছোঁ গোঁসাই ঘৰত সোমাওঁগৈ কাৰণে, আৰু মই এতিয়া চাকি ঘৰ জ্বলাই আহিছোঁ, তাৰপৰা আপোনালোকক লগ পাই আছোঁ। আৰু গোঁসাই ঘৰৰ পৰা আহিয়ে মই আজি ইয়াত খাবলৈ লৈছোঁ বৰা চাউলৰ জলপান, দৈ অকণমান আনিছিলোঁ কালি, তেনেহ'লে এতিয়া খাই লওঁ। আৰু জলপান আৰু এইপিনে লৈছোঁ লাল চাহ। আৰু পাহি এতিয়া গা ধুবলৈ গৈছে, তাই আহি পিনি খাবহি, মই তাহাঁতি মুখৰ আগতে মানে খাই মেলি আজৰি হৈছোঁ, উঠিলে তাহাঁতকো খুৱাই দিব লাগিব। আৰু এইফালে মই কালি কেইটামান কাপোৰ নি জেকি থকা নিচিনা আছিলে, এইকেইটা মেলিবলৈ আহিলোঁ। আৰু ইহঁতি উঠিলে, সিহঁতক খুৱাই বৈ মই আজৰি হৈ কাপোৰকেইটা মেলিবলৈ আহিলোঁ, তাহাঁতিও মোৰ লগে লগে ইয়াৰ ওলালেহি, আৰু দুইজনীয়ে কাজিয়া লাগিছে, টনা আজোৰা লাগিছে। মই আজি এতিয়া ঘৰটো মোহাৰি লৈছোঁ, মই ডেইলি ঘৰটো নোমোহাৰোঁ, এদিন এৰি এদিন মোহাৰোঁ, যদি কেতিয়াবা কাপোৰ সৰহকৈ ধুবলৈ থাকে তেতিয়া ঘৰটো মোচা কামটো মই নলওঁ আৰু, নহ'লে বহুত দেৰি হৈ যায় আৰু ছোৱালীকেইজনীও আমনি কৰে, মোক বিচাৰে, সেইকাৰণে তাহাঁতকো অকণমান কষ্ট দিবলৈ বেয়া লাগে। সেইকাৰণে যিমানখিনি পাৰোঁ যিদিনা সুবিধা মই সেইদিনাখনেই মোহাৰোঁ, প্ৰায়ভাগ এদিন এৰি এদিনেই মোহাৰি এৰিবলৈ চেষ্টা কৰোঁ, নহ'লে আজিকালি এতিয়া বৰ ধূলিবোৰ আহে বাহিৰৰ পৰা ঠাণ্ডা দিনত, সেইকাৰণে যিমান পাৰোঁ মোচোৱেই বাৰু। আৰু এইডাল লহাৰ পৰা মোৰ বহুত সুবিধা হৈছে, এতিয়ালৈ মোহাৰিবলৈ খুব ভাল, আৰু যিমান তললৈ মোহাৰিবলৈ বিচাৰে বিছনা তললৈ হওক চব মোহাৰি আনিব পৰা হয়। আৰু এইপিনে মই মোহাৰি আছোঁ, তাহাঁতক চাওক মই কৈছিলোঁ নহয় গোটেই তিনিজনী একদম বিছনাখনত বহি ল'ব আৰু, আৰু এইয়া পাহিয়ে কিবা টাৱেল এখনৰ খোপা বান্ধিছে ছোৱালীক, আজি আৰামত ডাঙৰে আউজি লৈ পিনি চব টিভি চাইছে, খুব এডভাৰটাইজ খুব চাই দেই। আৰু পাহিয়ে সিহঁতক খেলাই থাকোঁতে মই ঘৰটো সম্পূৰ্ণকৈ মুচি লৈ তাৰপৰা কাপোৰকেইটা ধুই আজৰি লওঁ, আপুনি ধুই মেলি থৈ আহিছোঁ, ছোৱালীকেইজনীকো গাটো ধুৱাই দিলোঁ, এতিয়া পাহিয়ে কাপোৰ ধুই আছে তাহাঁতক। আগবেলা সময়টো এনেকৈ যায় আৰু দেই, কাপোৰ ধোৱা, ঘৰ মোচা, ঘৰ সৰা। ঐ ইয়া গা ধুৱাই আনিলোঁ দেই এতিয়া, ৱা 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 এই ৰিমটটো এইটো কমাই চাউণ্ড কমাই দিওঁ। ঐ কি হ'ল, অ' ন এইপিনে চাওঁ, ৱা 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 কাজিয়া লাগিছা পাহিৰ লগত, কাজিয়া লাগিছা নি কেলৈ, গা ধুৱাই আহিলোঁ কৈ দেহোঁ, গা ধুৱাই আহিলোঁ, অঁ গা ধুই আহিলোঁ কৈ দিওঁ, কি হ'লনো কি হ'ল, এইয়া গা ধুই আহিলোঁ যে, গা ধুৱাই দিলোঁ দেই আমাৰ চকুলুকিজনী, ঠাণ্ডা লাগিছেনে না, ঠাণ্ডা লাগিছেনে, ও লাগিছে, অঁ কেলে খুলিলি আনিলোঁ আৰু, ইমানকৈ ক্ৰীম নহয় আৰু বেছি বগা হৈ যাব, এইটো লাগে এজনীক দিলে হ'ব নেকি, মামাম খাই দিয়া বহি লোৱা, ভালকে বহি লোৱা, ভালকে বহি লোৱা, আহা মাতিছে পাহি, যা যা কৈছে যা যা,
যা অ যা মা এখন মার দাদা দাদা আরে আরে আমি মাম মাম খাই লঙ্গে আমারে আজ খানে মে হে ভাত ফ্রেঞ্চবিন ভাজি রইন সবজি মে হে ফ্রেঞ্চবিন আলু কি সবজি আর হে মসুর ডাল মসুর ডাল और आफार तो हम लोग अभी खाना खा लेते हैं फिर मिलते हैं बाय बाय फिर से मिलते हैं बाय बाय और रातिपुवा छटापा मोर आगबेला समय तो एने पार है एतिया बारटा बजिब हल मैं इतना दुपरिया भात खाबले लैछो আচাৰটো যে আচাৰটো বেলফুৰি আচাৰ হয় সেইদিনাখন যে নৱজনী আহিছিলে খানা খাওঁতে তেওঁলোকে বনাই আনিছিলে সেইদিনা দেখুৱাবলৈ পাহৰিলোঁ আজি কাৰণে দেখাই দিছোঁ বেলফুৰি মিঠা আচাৰ যদি আপোনালোকে মোৰ এই ভিডিঅ'বোৰ চাই ভাল পায় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি দিব আৰু তলত কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু মোক যেন আগুৱাই যোৱাত সহায় কৰে তাৰে কামনাৰে আজিলৈ আহিছোঁ অন্য এটা ভিডিঅ'ত পুনৰবাৰ লগ পাম।